নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ এডুকেশ্যন ফৰ ষ্টাডিজ ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজি মই মহিলাসকলৰ কাৰণে এটা ভাল খবৰ লৈ আহিছোঁ। মহিলাসকলে এতিয়া ফ্ৰীতে চিলাই মেচিন লাভ কৰিব পাৰিব। এই ফ্ৰী চিলাই মেচিনৰ কাৰণে মহিলাসকলে আবেদন কৰিব লাগিব আৰু এই আবেদন পত্ৰখনি ক'ত পাব আৰু এই আবেদনখন সম্পূৰ্ণ পূৰণ কৰি পেলাই তেওঁলোকে ক'ত জমা দিব আৰু কোনসকল মহিলাই এই ফ্ৰী চিলাই মেচিনৰ কাৰণে আবেদন জনাব পাৰিব, সম্পূৰ্ণ সবিশেষ আজি মোৰ ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম। আপোনালোকে জানিবলৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি পোনপ্ৰথমে আমাৰ চেনেলটো ভিজিট কৰিছে এনেকুৱা ধৰণৰ ইনফৰমেশ্যনবোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। গতিকে বন্ধুসকল, আহক বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল চাওক, আপোনালোকক পোনপ্ৰথমে মই সেই এপ্লিকেশ্যন ফৰ্মখন দেখুৱাই লৈছোঁ। এইখনেই সেই এপ্লিকেশ্যন ফৰ্মখন এখনেই আছে ইয়াত। আৰু ইয়াত পোনপ্ৰথমে আছে চাওক, এপ্লিকেশ্যন ফৰ দ্য ফ্ৰী ছাপ্লাই অফ চুইং মেচিন। প্ৰথমতে ইয়াত আপোনালোকে এনেকুৱা ধৰণৰ লিখা পাব। আৰু এই এপ্লিকেশ্যনখন আৰু এই চুইং মেচিনৰ কাৰণে অকল মহিলাসকলে আবেদন কৰিব পাৰিব। আৰু কোনসকল মহিলা, কেনেকুৱা শ্ৰেণীৰ মহিলা আবেদন কৰিব মই ভিডিঅ'টোত জনাই দিম। আৰু পুৰুষসকলে আৰু ছোৱালীসকলে কিন্তু চুইং মেচিনৰ কাৰণে আবেদন জনাব নোৱাৰিব। আৰু এতিয়া আহিছোঁ চাওক, নেম অফ এপ্লিকেশ্যন। আৰু আপোনালোকে নেম অফ এপ্লিকেশ্যন যাৰ নামত সেই চুইং মেচিনটোৰ কাৰণে এপ্লাই কৰে আপোনালোকে তেওঁৰ নামটো ইয়াত লিখি দিব। আৰু 2 নম্বৰতে আছে মেল ফিমেল। একচুৱেলি মেলটো নহয়, ফিমেল হয়। আপোনালোকে মেল ফিমেল যি হয় ইয়াত লিখি দিব। আৰু ইয়াত এড্ৰেছটো আছে, আপোনালোকৰ এড্ৰেছ যি হয় ভিলেজ লিখিব, পোষ্ট অফিচ লিখিব, PS লিখিব, ডিষ্ট্ৰিক্ট লিখিব আৰু ষ্টেট লিখিব আৰু আপোনালোকৰ পিনক'ডটো ইয়াত লিখি দিব। আৰু এতিয়া আছে ডেট অফ বাৰ্থ অব্লিক এজ। আপোনালোকে ইয়াত যদি আপোনালোকৰ ডেট অফ বাৰ্থটো মনত আছে বা আপোনালোকে যদি ডেট অফ বাৰ্থটো জানে তেনেহ'লে ডেট অফ বাৰ্থটো ইয়াত লিখি দিব। আৰু যদি নেজানে, আপোনালোকৰ যদি এজটো জানে, একুৰেট প্ৰায় এজটো আপুনি যদি জানে তেনেহ'লে ইয়াত লিখি দিব। একুৰেটটো নেজানিলেও প্ৰায় আপোনালোকৰ যিমান হয় সিমানটো ইয়াত লিখি দিব। আৰু ইয়াত আহিছোঁ, এতিয়া চাওক কাষ্ট আপোনালোকৰ কি হয়, জেনেৰেল, OBC, MOBC, ST, SC যিয়ে নহওক আপোনালোকে ইয়াত লিখি দিব। আৰু এতিয়া আহিছোঁ চাওক, আণ্ডাৰ হোৱাট ৰিজন দ্য চুইং মেচিন ৰিকুৱেষ্টেড। ইয়াত চাওক 1 নম্বৰত আছে প'ৰ, আপুনি যদি দুখীয়া হয় তেনেহ'লে ইয়াত শুদ্ধ চিন দিব। 2 নম্বৰত আছে ডিষ্টিটিউট উইডো, আপুনি যদি বিধৱা হয় তেনেহ'লে ইয়াত শুদ্ধ চিন দিব। আৰু 3 নম্বৰত আছে চাওক, ডিচাৰ্টেড ৱাইফ, আপোনাৰ যদি কোনো নিজস্ব স্বামী নাই বা আপুনি যদি বিয়া হোৱা নাই তেনেহ'লে আপুনি ইয়াত শুদ্ধ চিন দিব। আৰু ইয়াত আছে চাওক, হেণ্ডিকেপ, আপুনি যদি হেণ্ডিকেপ হয় তেনেহ'লে আপুনি ইয়াত শুদ্ধ চিন দিব। মুঠতে এই 4টা শ্ৰেণীৰ মাইকী মানুহেহে এই চুইং মেচিনৰ কাৰণে আবেদন জনাব পাৰিব। এতিয়া চাওক, এনুৱেল ইনকাম, আপোনালোকৰ বছৰেকত ইনকাম কিমান হয় আপোনালোকে ইয়াত লিখি দিব। আৰু ইয়াত এতিয়া আহিছোঁ চাওক, ইজ চুইং মেচিন ৱাজ ৰিচিভ প্ৰিভিয়াছলি, আপোনালোকে যদি আগতে ক'ৰবাত চুইং মেচিন পাইছে বা আপুনি যদি ফ্ৰীকৈ ক'ৰবাৰ পৰা চুইং মেচিন আনিছে তেনেহ'লে আপুনি ইয়াত লিখি দিব। আৰু এতিয়া চাওক, ফ্ৰম হোম দ্য চুইচিং ৱাজ ট্ৰেইন, আপুনি যদি ক'ৰবাত ট্ৰেইনিং কৰিছে তেনেহ'লে ইয়াত লিখি দিব। যদি ট্ৰেইনিং নাই কৰা তেনেহ'লে ইয়াত নিলিখিব। আৰু এতিয়া চাওক, পাছপৰ্ট চাইজ ফটো এনক্ল'জ অৰ নট, আপুনি পাছপৰ্ট চাইজ ফটোখন ইয়াত আপুনি যদি জইন কৰি দিব বিচাৰে তেনেহ'লে আপুনি ইয়াত পাছপৰ্ট চাইজ ফটোখন দিলে আপুনি ইয়াত য়েছ লিখিব। আৰু যদি আপুনি নিদিয়ে তেনেহ'লে ইয়াত ন' লিখিব। আৰু এতিয়া আহিছোঁ, ইয়াত চাওক, ছিগনেচাৰ অফ দ্য এপ্লিকেশ্যন, আপোনালোকে ইয়াত চহীটো মাৰি দিব। যোনজনী মাইকী মানুহৰ নামত এপ্লাই কৰে আপোনালোকে ইয়াত চহীটো মাৰি দিব। বন্ধুসকল, এতিয়া চাওক, ইয়াত 8খন চাৰ্টিফিকেট বিচাৰিছে। আপোনালোকৰ যদি 8খন চাৰ্টিফিকেট আছে তেতিয়াহে আপুনি চুইং মেচিনৰ কাৰণে আবেদন জনাব পাৰিব। আৰু যদি আপোনালোকৰ এই চাৰ্টিফিকেট নাই তেনেহ'লে আপুনি আবেদন জনাব নোৱাৰিব। আৰু এইখিনি আপোনালোকক জনাই থওঁ যে এই ফৰ্মখনৰ লিংক মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব। আপোনালোকে ডেছক্ৰিপশ্যনত গৈ সেই লিংকটো দি ডাউনলোড কৰক আৰু ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াই আনি ফৰ্মখন ফিল আপ কৰক। আৰু ফিল আপ কৰি আপোনালোকে ফৰ্মখন জমা দিব লাগিব খণ্ডত, ব্লকত আপোনালোকে গৈ পেলাই ফৰ্মখন জমা দিব লাগিব। আৰু আপুনি যদি মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত থকা লিংকদি ডাউনলোড নকৰে তেনেহ'লে আপুনি চুইং মেচিনৰ অসম চৰকাৰৰ যোনটো অফিচিয়েল ৱেবছাইট আপোনালোকে তাত গৈ পেলাই ভিজিট কৰি এই ফৰ্মখন ডাউনলোড দিব পাৰে। আৰু নহ'লে আপুনি ব্লগত গৈ পেলাই এই ফৰ্মখন আনি পেলাই আকৌ ফিল আপ কৰি আপুনি ব্লগতে জমা দিব লাগিব। আৰু এতিয়া আহিছোঁ চাওক, তেওঁলোকে কি চাৰ্টিফিকেট বিচাৰিছে। 1 নম্বৰ বিচাৰিছে ইনকাম চাৰ্টিফিকেট, আপোনালোকে ইনকাম চাৰ্টিফিকেটখন এই ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব। আৰু সেই ইনকাম চাৰ্টিফিকেটখন মাহেকৰ ইনকাম 12,000 টকাৰ ভিতৰত হ'ব লাগিব, তেতিয়া আপোনালোকে এই চুইং মেচিনৰ কাৰণে আবেদন জনাব পাৰিব। আৰু এতিয়া 2 নম্বৰতে আহিছে চাওক, প্ৰুফ ফৰ এজ, আপোনালোকৰ বয়স 20 বছৰৰ পৰা 40 বছৰ বয়সৰ ভিতৰত দিছে। আৰু আপোনালোকে এজ প্ৰুফ হিচাপে কিবা এখন ফৰ্ম আপোনালোকে আপোনালোকৰ এজ প্ৰুফ হিচাপে যি আছে, আধাৰ কাৰ্ড বা আপোনালোকৰ পান কাৰ্ড, ভোটাৰ ID যি আছে আপোনালোকে ইয়াত ফৰ্মখনৰ লগত ছাবমিট কৰিব। আৰু ইয়াত এতিয়া 3 নম্বৰতে আহিছোঁ চাওক, হেণ্ডিকেপ মেডিকেল চাৰ্টিফিকেট, আপোনালোকে যদি হেণ্ডিকেপ হয় বা আপোনালোকৰ যদি মেডিকেল চাৰ্টিফিকেট আছে হেণ্ডিকেপ হোৱাত তেতিয়া আপোনালোকে সেই মেডিকেল চাৰ্টিফিকেটখন ইয়াত
জমা দিব লাগিব মানে এই ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব এতিয়া 4 নম্বৰত আহিছোঁ চাওক if destitute widow certificate should be enclosed আপুনি যদি বিধৱা হোৱা সাৰ্টিফিকেট আছে বা আপোনাৰ যদি আপুনি বিয়া নোহোৱা সাৰ্টিফিকেট আছে তেনেহ'লে আপুনি ইয়াত গাঁঠি দিব আৰু এতিয়া চাওক কমিউনিটি সাৰ্টিফিকেট আপুনি যদি কমিউনিটি সাৰ্টিফিকেট মানে আপোনালোকৰ যি কাষ্ট সাৰ্টিফিকেট ST SC OBC MOBC সেই সকলৰ যিসমূহ কাষ্ট সাৰ্টিফিকেট থাকে আপোনালোকৰ সেই কাষ্ট সাৰ্টিফিকেটসমূহ ইয়াত গাঁঠি দিব লাগিব আৰু যদি আপোনালোকৰ কাষ্ট সাৰ্টিফিকেট নাই তেনেহ'লে আপোনালোকৰ নহ'ব আৰু ইয়াত এতিয়া আহিছোঁ চাওক 6 নম্বৰত ইফ ডিচাৰ্টেড ৱাইফ সাৰ্টিফিকেট শুড বি এনক্ল'জ আপোনালোক যদি ডিভোৰ্চ লোৱা বা আপোনালোক যদি বিয়া নোহোৱা তেনেহ'লে আপোনালোকে ইয়াত সাৰ্টিফিকেট গাঁঠি দিব লাগিব আৰু এতিয়া আহিছোঁ চাওক প্ৰুফ ফৰ নয়িং টেইলৰিং আপোনালোকে যদি টেইলৰিং শিকিছে তেনেহ'লে সেই টেইলৰিঙৰ সাৰ্টিফিকেটখন আপোনালোকে ইয়াত গাঁঠি দিব লাগিব আৰু ইয়াত 8 নম্বৰ দিছে চাওক পাছপৰ্ট চাইজ ফটো আপোনালোকে পাছপৰ্ট চাইজ ফটো এখন ইয়াত গাঁঠি দিব লাগিব আৰু আপোনালোকে ইয়াত 8খন সাৰ্টিফিকেট বিচাৰিছে আৰু 8খন সাৰ্টিফিকেটো আপোনালোকৰ যোনকেইখন আছে মেইনলি এইকেইখন লাগিব ইনকাম সাৰ্টিফিকেটখন লাগিব এজ প্ৰুফ সাৰ্টিফিকেট লাগিব তাৰপিছত আপোনালোকৰ কমিউনিটি সাৰ্টিফিকেট লাগিব আৰু পাছপৰ্ট চাইজ ফটো লাগিব আপোনালোকক প্ৰুফ ফৰ টেইলৰিং আপোনালোকে যদি টেইলৰিং শিকিছে তেনেহ'লে এই 5খন সাৰ্টিফিকেট আপোনালোকক ইম্পৰ্টেণ্ট লাগিব এই 5খন সাৰ্টিফিকেট যদি আপোনালোকৰ আছে তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু 5খন সাৰ্টিফিকেটত আপোনালোকৰ টেইলৰিং সাৰ্টিফিকেট নাথাকিলেও হৈ যাব আপোনালোকে এই মুঠতে 4খন সাৰ্টিফিকেট ইম্পৰ্টেণ্ট এই 4খন সাৰ্টিফিকেট যদি আছে আপুনি এই চুইং মেচিনৰ কাৰণে আবেদন জনাব পাৰিব গতিকে বন্ধুসকল আজি আছিল এইটো ভিডিঅ' আৰু এই ফৰ্মখনৰ লিংক ডেছক্ৰিপশ্যনত আছে আপোনালোকে তাৰপৰা গৈ ডাউনলোড দিয়ক আৰু ফৰ্মখন আপোনালোকে সম্পূৰ্ণ ভালকৈ ফিল আপ কৰি আপোনালোকে আপোনালোকৰ ব্লগত গৈ পেলাই জমা দিয়ক এই ফৰ্মখন আৰু গতিকে বন্ধুসকল আজি আছিল এইটো ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনাৰ বন্ধুবান্ধৱীলৈ যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আপুনি যদি পোনপ্ৰথমে আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আৰু আপোনাৰ বন্ধুবান্ধৱীলৈ এই ভিডিঅ'টো ইমানেই শ্বেয়াৰ কৰক যাতে সকলোৱে চৰকাৰী সুবিধাসমূহ লাভ কৰে চুইং মেচিনসমূহ যাতে লাভ কৰে গতিকে বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট টপিকতে লগ পাম আৰু লগতে আপোনালোকে মোক ফেচবুক পেজ ইনষ্টাগ্ৰামত যদি ফ'ল' কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক আছে আৰু মোক যদি কিবা কমেণ্ট কৰিব বিচাৰে ইয়াৰ পৰা আপোনালোকে গৈ পেলাই কমেণ্ট কৰিব পাৰে গতিকে বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট টপিকতে লগ পাম আজিলৈ বাই বাই ধন্যবাদ জয় আই